নমস্কাৰ আজি আমি এই ভিডিঅ'টোত মাইক্ৰ'ছফ্ট এক্সেলৰ ভিলুকাপৰ বিষয়ে আলোচনা কৰিবলৈ ওলাইছোঁ ভিলুকাপৰ লগত কেনেকৈ ইফ ইৰৰ ব্যৱহাৰ কৰা হয় সেই বিষয়ে আজি আমি এই ভিডিঅ'টো আলোচনা কৰিম গতিকে ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাই থাকিব নিশ্চয় ভাল পাব আহক এতিয়া আমি আলোচনা কৰোঁ চাওক মোৰ ইয়াত সিৰিয়েল নাম্বাৰ কাষ্টমাৰ আইডি নেম সেক্স ভিলেজ ডিস্ট্ৰিক্ট এমাউণ্ট এনেকুৱা ধৰণৰ ডাটা কিছুমান আছে কেতিয়াবা কোনো মানুহে সিৰিয়েল নাম্বাৰ অনুযায়ী এই ডাটাবিলাক বিচাৰি উলিয়াব বিচাৰিব আকৌ কিছুমানে হয়তো কাষ্টমাৰ আইডিৰ জৰিয়তে এই ডাটাবিলাক বিচাৰি উলিয়াব বিচাৰিব গতিকে যাতে আমি সিৰিয়েল নাম্বাৰৰ জৰিয়তেও বিচাৰি উলিয়াব পাৰোঁ বা কাষ্টমাৰ আইডিৰ জৰিয়তেও বিচাৰি উলিয়াব পাৰোঁ এই কামটো কেনেকৈ কৰিম প্ৰথমতে আপুনি সহজ কৰিব যদি বিচাৰে যে আমি গোটেই কামবিলাক সহজ কৰিম তেতিয়াহ'লে আপুনি এই ডাটাবিলাক সিলেক্ট কৰি ইয়াৰ এটা নেম দিবলৈ চেষ্টা কৰিব লাগিব চাব আপুনি গোটেই ডাটাবিলাক সিলেক্ট কৰক একেবাৰে সিৰিয়েল নাম্বাৰৰ পৰা এমাউণ্টলৈ সিলেক্ট কৰোঁতে আপুনি এটা কথা মন কৰিব যে আপুনি এই যে কলম হিডিং আছে ওপৰৰ এ বি চি ডি এনেকৈ যে কলম হিডিং আছে আপুনি কলম হিডিঙত ক্লিক কৰি ধৰি এনেকৈ সিলেক্ট কৰিব তো যদি আপুনি এ বি চি ডি এনেকৈ ধৰি আপুনি সিলেক্ট কৰে তেতিয়া দেখা হ'ব তলৰ পিনেও সিলেক্ট হৈছে মানে যিমান ৰ' আছে গোটেইবিলাক সিলেক্ট হৈছে এনেকুৱা কৰিলে কি হ'ব পিছত যদি ডাটা বাঢ়িও যায় তথাপিতো আমাৰ এই ফৰ্মুলাই কাম কৰি থাকিব গতিকে এইটো খুব এটা ভাল পদ্ধতি গতিকে আপুনি এনেকৈ সিলেক্ট কৰিব এতিয়া সিলেক্ট কৰি কি কৰিব এইখিনিক নাম দিয়াৰ কাৰণে আপুনি নেম বক্সলৈ যাব লাগিব ওপৰত যে এইখিনিত নেম বক্স এটা আছে তাত আপুনি ক্লিক কৰি দিব য'ত সেল নেম এটা লিখা আছে A1 আছে আপোনাৰ হয়তো বেলেগ কিবা লিখা থাকিব পাৰে ইয়াতে ক্লিক কৰি দিব তাৰপিছত ধৰক মই ইয়াত ৰাম লিখিম RAM ৰাম এণ্টাৰ প্ৰেছ কৰিলোঁ তাৰপিছত কি কৰিম কাষ্টমাৰ আইডিৰ পৰা এবাৰ মই সিৰিয়েল নাম্বাৰ যিটো এ কলমত আছে সেইটো বাদ দি বাকিবিলাক সিলেক্ট কৰিব লাগিব বিৰ পৰা BCDEFG এইখিনি মই সিলেক্ট কৰি লৈছোঁ এতিয়া মই তাত হৰি দিম হৰি চাওক এটা মই দিলোঁ ৰাম নাম আৰু এটা দিছোঁ হৰি নিশ্চয় বুজি পাইছে এতিয়া কি কৰিম চাব এই যে সিৰিয়েল নাম্বাৰ লিখিছোঁ আপোনালোকক মই অকণমান ডাঙৰ কৰি দেখুৱাইছোঁ চাব সিৰিয়েল নাম্বাৰ সিৰিয়েল এটা বেলেগ ৱৰ্ড হৈ আছে নাম্বাৰ এটা বেলেগ ৱৰ্ড হৈ আছে সেই দুটা ৱৰ্ডৰ মাজত যি স্পেচ আছে মই কাটি দিলোঁ আৰু তাত শিফ্ট ধৰি মাইনাছ চিনটো দি দিম চাওক এতিয়া কি হৈছে আমি দেখাত দুটা ৱৰ্ডৰ দৰে লাগি আছে কিন্তু এটাই ৱৰ্ড বুলি কম্পিউটাৰে লৈ আছে গতিকে আপুনি কাষ্টমাৰ আইডিটোও তেনেকৈ শিফ্ট মাইনাছ প্ৰেছ কৰি আপুনি দিব এতিয়া দেখাত দুটা ৱৰ্ডৰ দৰে লাগি আছে কিন্তু কম্পিউটাৰে এটা ৱৰ্ড বুলি লৈ লৈছে তাৰপিছত আপুনি কি কৰিব লাগিব চাব এইখিনিলৈকে মন কৰক য'ত আমি কাষ্টমাৰ আইডি বুলি লিখি ৰাখিছোঁ সেই কাষ্টমাৰ আইডিটোত ক্লিক কৰিছোঁ মই এইটো মুছি দিছোঁ বাৰু ডাটা টেবত গৈছোঁ ডাটা টেবত গৈ ডাটা ভেলিডেশ্যনত ক্লিক কৰিছোঁ আৰু এটা লিষ্ট অপশ্যনটো সিলেক্ট কৰিছোঁ তলত চ'ৰ্চত ক্লিক কৰিছোঁ এতিয়া মই কি কৰিছোঁ এই সিৰিয়েল নাম্বাৰ আৰু কাষ্টমাৰ আইডি এই দুটা ঘৰ সিলেক্ট কৰি অ'কে ক্লিক কৰিম অ'কে ক্লিক কৰাৰ পিছত সোঁচাইডে চাওক ইয়াত ক্লিক কৰিলে আপুনি কি পাব এই যিটো আমাৰ ড্ৰপ ডাউন বুটম এটা আহি গ'ল ফিল্টাৰ বুটম বুলি ক'ব পাৰে তাত ক্লিক কৰিলে দেখা পাব যে আপুনি সিৰিয়েল নাম্বাৰো বাছনি কৰিব পাৰে কাষ্টমাৰ আইডিও বাছনি কৰিব পাৰে দুটা অপশ্যন পাই গৈছে চাওক এতিয়া আমি কি কৰিম এই যিটো এ কলম হেডিং আছে তাত ক্লিক কৰিছোঁ ফৰ্মুলাছ টেবলৈ গৈছোঁ ফৰ্মুলাছ টেবলৈ গৈ আপুনি ক্ৰিয়েট ফ্ৰম চিলেকশ্যন অপশ্যনটোত ক্লিক কৰিব লাগিব চাওক এইখিনিতে ক্ৰিয়েট ফ্ৰম চিলেকশ্যন অপশ্যন এটা আছে দেখিছেনে এইটোত ক্লিক কৰিব ক্ৰিয়েট ফ্ৰম চিলেকশ্যনত ক্লিক কৰি অ'কে ক্লিক কৰিম বি কলমত ক্লিক কৰি গোটেই কলমটো মই সিলেক্ট কৰি ৰাখিছোঁ এতিয়া ক্ৰিয়েট ফ্ৰম চিলেকশ্যনত ক্লিক কৰি অ'কে ক্লিক কৰিম এতিয়া চাব এই যে মই কাষ্টমাৰ আইডি লিখা যোৱা কৰিব লগা এই ঘৰটোত ক্লিক কৰিম এই ঘৰটোত ক্লিক কৰিছোঁ পুনৰ ডাটাত গৈছোঁ ডাটা ভেলিডেশ্যনত গৈছোঁ এইবাৰ মই ইয়াত লিষ্ট কৰিম লিষ্ট চাওক লিষ্ট কৰিছোঁ পুনৰ আৰু চ'ৰ্চ যেটো
তলত অপশ্যন আছে তাক ক্লিক কৰি সমান চিন দিছোঁ আৰু ইনডাইৰেক্ট INDIRECT ইনডাইৰেক্ট ফাংচনটো আৰম্ভ কৰিছোঁ আৰু ব্ৰেকেট আৰম্ভ কৰিছোঁ। এতিয়া এই কাষ্টমাৰ আইডি যিটো ঘৰত আছে সেই ঘৰটোত মই ক্লিক কৰি দিব পাৰোঁ বা মই লিখিবও পাৰোঁ তাত I1 বুলি এই চেলটোৰ নাম মই ইয়াতে ক্লিক কৰি দিওঁতে ইয়াতে লিখা গৈছে। ইয়াত মই ব্ৰেকেট হেক কৰি দিব লাগিব, তাৰপিছত অ'কে মাৰিম। এতিয়া চাওক ইয়াত কাষ্টমাৰ আইডি লিষ্টখন আহি গৈছে। আৰু যদি মই এইটো ৰোল নাম্বাৰ কৰি দিওঁ বা চিৰিয়েল নাম্বাৰ কৰি দিওঁ, চাওক চিৰিয়েল নাম্বাৰবিলাক দেখুৱাইছে। নিশ্চয় আপোনালোকে গম পাইছে যে মই এতিয়া কাষ্টমাৰ আইডি কৰিলে সো চাইডে কাষ্টমাৰ আইডিৰ লিষ্টখন ওলাব। আৰু যদি মই এইটো ৰোল নাম্বাৰ বা চিৰিয়েল নাম্বাৰ কৰি দিওঁ তেতিয়া এই চিৰিয়েল নাম্বাৰৰ এই লিষ্টখন ওলাইছে। এইখিনিলৈকে আপোনালোকে বুজি পালে। এতিয়া আমি আৰু এটা কথা মনত কৰি দিওঁ আপোনালোকক, অকণমান আগতে যে আমি এনেকৈ চিলেক্ট কৰি ইয়াত নেম বক্সত নাম দিছিলোঁ, ৰাম দিছিলোঁ আৰু হৰি দিছিলোঁ, এই কথাটো আপুনি মনত ৰাখিব লাগিব যে গোটেই ডাটাবিলাক চিলেক্ট কৰি আমি নাম দিছিলোঁ ৰাম আৰু চিৰিয়েল নাম্বাৰ বাদ দি বাকীকেইটা চেল যেতিয়া আমি চিলেক্ট কৰিছিলোঁ তাত দিছিলোঁ হৰি। এইটো কথা মনত ৰাখিব লাগিব। এতিয়া আমি আহি যাওঁ যে VLOOKUP ফাংচনটো কেনেকৈ কৰিম। অকণমান ডাঙৰ কৰি লৈছোঁ তেতিয়া আপোনালোকে ভালদৰে দেখা পাই থাকিব। চাওক এতিয়া ইয়াত VLOOKUP ফাংচন মই ব্যৱহাৰ কৰিব লাগিব। এতিয়া আমি ফৰ্মুলাটো লিখিব গৈ আছোঁ। প্ৰথমতে মই সমান চিন দিছোঁ, VL লিখিছোঁ VLOOKUPৰ কাৰণে। টেপ প্ৰেছ কৰাৰ লগে লগে অট'মেটিকেলি VLOOKUP লিখা গৈছে, লগতে ব্ৰেকেটডালো আহি গৈছে। এতিয়া আমি লুকআপ ভেলু দিব লাগে। এই চিনটেক্সডালে কৈ আছে আমাক লুকআপ ভেলু এইটো হ'ব, চিৰিয়েল নাম্বাৰ 4 যে আছে তাত ক্লিক কৰি দিছোঁ আৰু সেইটো লক কৰাৰ কাৰণে F4 প্ৰেছ কৰিছোঁ। নিশ্চয় লক কিয় কৰিছোঁ গম পাইছে যে কেৱল মই সেই J1 চেলটোৰ কথাই চিন্তা কৰিছোঁ আৰু সেই চেলটোত যিটো চিৰিয়েল নাম্বাৰ বা এমপ্লয় আইডি থাকে সেইটোৰ মানে আমি ৰিজাল্টটো উলিয়াব গৈ আছোঁ। আৰু তাৰ আশে পাশে যি ঘৰ আছে সেই যাতে ঘৰৰ নামলৈকে কেতিয়াও সেইটো J1 চেল নেমটো চেঞ্জ হৈ নাযায়, তাৰ কাৰণে মই F4 প্ৰেছ কৰি এইটো লক কৰি লৈছোঁ। এতিয়া কমা দিব লাগিব। এইবাৰ টেবুল এৰে দিব লাগে। আপোনালোকে চাগে মনত ৰাখিছে ৰাম আছিল আমাৰ টেবুলখনৰ নাম RAM। ৰাম টেবুলখন দিছিলোঁ গোটেই টেবুলখন চিলেক্ট কৰাৰ সময়ত, কমা দিছোঁ। এইবাৰ কলম ইণ্ডেক্স নাম্বাৰ দিব লাগে। কলম ইণ্ডেক্স নাম্বাৰ দিব লাগিলে এইবাৰ আমি 3 দিব লাগিব, কিয়নো চিৰিয়েল নাম্বাৰ 1 নম্বৰ কলমত আছিল। কাষ্টমাৰ আইডি অকণমান আপোনালোকক দেখুৱাই লৈছোঁ। চাওক চিৰিয়েল নাম্বাৰ 1 নম্বৰ কলমত আছে, 2 নম্বৰ কলমত কাষ্টমাৰ আইডি আছে, 3 নম্বৰ কলমত নেম আছে। গতিকে আমি 3 লিখিব লাগে। 3 লিখিব লাগে, ইয়াত আমি 3 লিখিব লাগে, কিন্তু 3 নিলিখোঁ, অট'মেটিকেলি লিখা যোৱা কৰিব বিচাৰিছোঁ। তাৰ কাৰণে ROW ফাংচন আমি ইউজ কৰিব লাগিব। ফাংচন ইউজ কৰিলে ইয়াত 2 ওলাব, কিয় আমি 2 নম্বৰ ৰত লিখি আছোঁ বৰ্তমান। 2 to 3 কৰিব লাগে, 2 to 3 কৰিব লাগিলে +1 দিব লাগিব নিশ্চয়, গম পাইছে। গতিকে এইটো আমি +1 দিলোঁ। তাৰপিছত আমি 0 দিব লাগিব, ব্ৰেকেট হেক কৰিব লাগিব। 0টো আমি একজেক্ট ভেলুৰ কাৰণে দিছোঁ। এতিয়া এণ্টাৰ প্ৰেছ কৰাৰ লগে লগে আমি ৰিজাল্ট পাই যাম। চাওক এণ্টাৰ প্ৰেছ কৰিছোঁ মই, চাওক মধু আহিছে নাম 4 চিৰিয়েল নাম্বাৰৰ। নিশ্চয় এইখিনি আপোনালোকে বুজি পালে। কিন্তু যদি আপোনালোকে ফাংচনৰ পিছত কিয় +1 দিছোঁ সেইটো যদি আপোনালোকৰ খোকোজা লাগিছে, মই দেখুৱাই দিছোঁ +1 দিলেনো কি হ'ব। তো এইখিনি মই এইবাৰ কাটি লৈছোঁ, লৈ পুনৰ VL দিছোঁ। চাওক টেপ প্ৰেছ কৰিছোঁ, এইটো চিৰিয়েল নাম্বাৰত ক্লিক কৰি দিছোঁ, F4 প্ৰেছ কৰিছোঁ, কমা দিছোঁ, ৰাম লিখিছোঁ, টেবুলখনৰ নাম কমা দিছোঁ, ROW ব্ৰেকেট আৰম্ভ কৰি ব্ৰেকেট হেক কৰিছোঁ, কমা দিছোঁ, 0 দিছোঁ, তাৰপিছত ব্ৰেকেট হেক কৰিছোঁ, এণ্টাৰ প্ৰেছ কৰি দিম। নিশ্চয় 2 নম্বৰ ৰত আমাৰ কাষ্টমাৰ আইডি আছে, কাষ্টমাৰ আইডি আহি গৈছে। আমি 3 দিব লাগিব, তেতিয়া আমাৰ কি হ'ব, চিত যে নামটো আছে 1 নম্বৰ কলমত আমাৰ চিৰিয়েল নাম্বাৰ আছে, 2 নম্বৰ কলমত কাষ্টমাৰ আইডি, 3 নম্বৰ কলমত নেম আছে। গতিকে আমাক নেম লাগে, তো 3 কৰিব লাগিল। এই যিটো আমাৰ ফাংচন লিখিছোঁ ব্ৰেকেট আৰম্ভ কৰি ব্ৰেকেট হেক কৰিছোঁ, তাৰ কাষত +1 দি দিয়ক আপুনি, এণ্টাৰ প্ৰেছ কৰক। চাওক মধু আহি গৈছে, নিশ্চয় গম পাইছে। তো এতিয়া আমি কি কৰিব পাৰোঁ, এতিয়া আমি এনেকৈ টানি দিব পাৰোঁ।
টানি দিলে আমাৰ এইখিনি ৰিজাল্ট ওলাইছে। কিন্তু এইখিনিতে যদি আমি চিৰিয়েল নাম্বাৰটো ওপৰত চেঞ্জ কৰি কাষ্টমাৰ আইডি কৰি দিওঁ, কাষ্টমাৰ আইডি এটা যদি আমি চুজ কৰোঁ, তেতিয়া এই গোটেই ফৰ্মুলাবিলাক ইৰৰ হৈ যোৱা দেখা পাব। এতিয়া আমি কি কৰিব লাগিব চাব, এই যিটো ফৰ্মুলা সেইটো আমি এডিট কৰাৰ কাৰণে ডাবল ক্লিক কৰিছোঁ। ইয়াৰ যিটো সমান চিনৰ পিছত VLOOKUP লিখিছোঁ, VLOOKUP আৰু সমান চিনৰ মাজত লিখিম ইফ ইৰৰ লিখি দিলোঁ আৰু ব্ৰেকেট আৰম্ভ কৰিলোঁ। এইখিনি লিখিছোঁ চাওক, ইফ ইৰৰ আৰু ব্ৰেকেট আৰম্ভ কৰিছোঁ। তাৰপিছত এনেকৈ ফৰ্মুলাটো আছে আৰু লাষ্টৰ পিনে গুচি যাম, মই এটা কমা দিম। যদি এইটো ইৰৰ হয়, এতিয়াতো ইৰৰ হৈছে আমাৰ, যদি এইটো ইৰৰ হয় তেতিয়া পুনৰ VLOOKUP VLOOKUP আৰম্ভ কৰিম। J1ত ক্লিক কৰিব লাগিব, য'ত কাষ্টমাৰ আইডি আছে তাত ক্লিক কৰি দিলোঁ, F4 মাৰি লক কৰি দিলোঁ, কমা দিলোঁ। এইবাৰ আমি লিখিম হৰি লিখিছোঁ। তাৰপিছত কমা দিম, ROW ব্ৰেকেট আৰম্ভ কৰি ব্ৰেকেট শেষ। কোনোবা হয়তো ভাবিব যে কিয় ইউজ কৰিছোঁ। আমি ইতিমধ্যে আমাৰ আগৰ ভিডিঅ'ত ৰ ব্যৱহাৰ কি আমি বুজাই থৈছোঁ। গতিকে আপুনি যদি ব্যৱহাৰটো বুজি পোৱা নাই, তেতিয়াহ'লে আমাৰ সেই ভিডিঅ'টো চাব পাৰে। আৰু যদি ভাবিছে নহয় এইটো মই ভিডিঅ'তে দেখুৱাই দিব লাগে, শেষৰ পিনে বাৰু দেখুৱাই দিম কিয় ইউজ কৰিছোঁ, গতিকে চাই থাকক। এইবাৰ কমা দি 0 দিলোঁ, ব্ৰেকেট শেষ কৰি দিব লাগিব দুবাৰ, এণ্টাৰ প্ৰেছ কৰি দিয়ক, চকমুদু আহিছে। এইবাৰ মই এইটো ফিল এণ্ডেল ধৰি তলৰ পিনে টানি দিছোঁ, আহি গৈছে চাওক। এইবাৰ কাষ্টমাৰ আইডিৰ চেঞ্জ কৰি চিৰিয়েল নাম্বাৰ কৰিছোঁ, চিৰিয়েল নাম্বাৰ মই ধৰক 5ৰ জানিব লাগে, 5 কৰি দিছোঁ, ওলাই গৈছে। চিৰিয়েল নাম্বাৰ চাওক, চেঞ্জ কৰি চাব পাৰে আপুনি, চাওক নিশ্চয় ওলাই আহিছে, নিশ্চয় দেখি আছে। চিৰিয়েল নাম্বাৰটো মই চেঞ্জ কৰি কাষ্টমাৰ আইডি কৰিছোঁ, কাষ্টমাৰ আইডি চেঞ্জ কৰি দিছোঁ, চাওক কাষ্টমাৰ আইডি চেঞ্জ কৰি আছোঁ, ডাটা চেঞ্জ হৈ গৈ আছে, নিশ্চয় গম পাইছে। এইখিনি চাগে আপোনালোকে বুজি পালে যে কেনেকৈ আমি একেলগে দুবাৰ VLOOKUP ইউজ কৰিলোঁ। প্ৰথমবাৰ যিটো VLOOKUP ইউজ কৰিছোঁ, সেইটো ফৰ্মুলা যদি ইৰৰ দেখুৱায়, তেতিয়াহ'লে অইন এটা যদি VLOOKUPে কাম কৰিব লাগে, আগৰ পিনে ইফ ইৰৰ লিখিব লাগিব। তো নিশ্চয় ভালদৰে বুজি পাইছে। যদি পোৱা নাই, আমি কৰা কামখিনি বাৰে বাৰে চাব, নিশ্চয় বুজি পাব। এতিয়া অকণমান কৈ দিছোঁ যিসকলে ফাংচনটোৰ ব্যৱহাৰ জনা নাই। চাওক অলপ সোঁ চাইডে আহিছোঁ। আমি ধৰক এতিয়া এই যিটো আমি যিটো চেলত ক্লিক কৰিছোঁ, সেই চেলটো কিমান নম্বৰ ৰোত আছে জানিব লাগে। সমান চিন দিব, ROW ইউজ কৰি লিখি আপুনি প্ৰথমতে ব্ৰেকেট আৰম্ভ কৰিব, তাৰপিছত ব্ৰেকেট শেষ কৰিব, এণ্টাৰ প্ৰেছ কৰিব। এইটো কৈ দিছে যে 5 নম্বৰ এইটো। আপুনি যদি 5 নম্বৰ জেগাত কি কৰিব বিচাৰে, 2, 3 কিবা বেলেগ কৰিব বিচাৰে, তেতিয়া মাইনাছ লিখি দিয়ক, ধৰক 3 লিখি দিয়ক, তেতিয়া 2 লিখা যাব। আৰু এই যিটো ফৰ্মুলা এইটো টানিও দিব পাৰে। কিয় আমি এইটো ইয়াত কৰিব লগা হ'ল অকণমান মই কৈ দিছোঁ। কাষ্টমাৰ আইডি এটা লিখি দিয়াৰ লগে লগে নামটো আহিব লাগে। নামটো ইয়াত VLOOKUPৰ সূত্ৰ মতে কিমান নম্বৰ কলমত আছে সেইটো আমি জানিব লাগে। গতিকে এই নাম্বাৰটো দিবলৈ আমি ফাংচন ইউজ কৰিছোঁ। ইয়াত যিমানটা চেঞ্জ হৈ যাই থাকিব, নিশ্চয় ইয়াতো কলম সিমান বাঢ়ি গৈ থাকিব। গতিকে বাঢ়ি গৈ থাকিব, মানে নাম্বাৰটো বাঢ়ি গৈ থাকিব। ঠিক তেনেকৈ আমাৰ কলমো চেঞ্জ হৈ থাকিব আৰু কলমৰো নাম্বাৰ বাঢ়ি গৈ থাকিব। এই ফাংচন ইউজ কৰিলে সেইখিনি লাভৱান হ'ব পাৰি। এতিয়া হয়তো কিছুমানৰ প্ৰশ্ন হ'ব পাৰে যে কিয় মই ইয়াত ফাংচনৰ লগত +1 কৰিলোঁ আৰু এইটোত ফাংচনৰ লগত +1 বা কোনো সংখ্যা নিলিখিলোঁ, কেৱল লিখিলোঁ। তো সেইখিনি কথা অকণমান মই বুজাই দিছোঁ, চাব। যেতিয়া আমি এই টেবুলখন গোটেই চিলেক্ট কৰিছিলোঁ, তাক দিছিলোঁ ৰাম নাম। যেতিয়া আমি ৰাম টেবুলখনৰ পৰা চিৰিয়েল নাম্বাৰৰ জৰিয়তে নাম উলিয়াব গৈ আছিলোঁ, আপুনি চাওক চিৰিয়েল নাম্বাৰ আছে 1 নম্বৰ কলমত, কাষ্টমাৰ আইডি আছে 2 নম্বৰ কলমত, 3 নম্বৰ কলমত আমাক নেমটো আছিল।
গতিকে আমাক নেম লগা আছিল সিৰিয়েল নাম্বাৰৰ জৰিয়তে যদি নেম বিচাৰো তেতিয়া আমি 3 কৰিব লাগে কলম ইনডেক্স নাম্বাৰটো কাৰণ 2 তো কাস্টমাৰ আইডি আছে গতিকে ইয়াত আমি 3 কৰা স্বাৰ্থত ইয়াত আমি ৰো ফাংচনৰ লগত 1 প্লাস কৰিছিলো মানে এটো নাম্বাৰ 3 কৰিছিলো নিশ্চয় আপোনালোকে বুজি পালে আৰু যেতিয়া আমি কাস্টমাৰ আইডিৰ জৰিয়তে নেম বিচাৰি উলিয়াব গৈছিলো তেতিয়া আমি কি কৰিছো যে কেৱল ৰোৱে লিখিছো কাৰণ ইয়াৰ পৰা টেবুলখনৰ ডাটা কাউন্ট হৈছে তো সেই কাৰণে যদি আমি কাস্টমাৰ আইডিৰ জৰিয়তে নেম উলিয়াব লাগে তেতিয়া আমি এই সেলটোত নেক্সট সেলটোতে আমাৰ কাস্টমাৰ আইডি যেটো কলমত আছে তাৰে নেক্সট কলমটোতে আমাৰ যদি নেম থাকে কলম ইনডেক্স নাম্বাৰ 2 হ'ব লাগে আমি হাতেৰে 2 নিলিখি আমি ৰো ফাংচন ইউজ কৰিছো ৰোৱে আমাৰ হকে তাত 2 লিখিছে গতিকে নিশ্চয় আমাৰ আজিৰ এই ভিডিওটো চাই আপোনালোকে উপকৃত হৈছে যদি উপকৃত হোৱা নাই পুনৰ ক'ব এই বিষয়ে বহলাই আকৌ আলোচনা কৰিম গতিকে আজি ভিডিওটো ইমানতে সামৰণি মাৰিলো যদি আমাৰ এই ভিডিওটো আপোনালোকে ভাল পাইছে লাইক কমেন্ট কৰি আমাক জনাবলৈ নাপাহৰিব আৰু যদি আমাৰ চেনেলটো আপুনি এতিয়াও সাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি সাবস্ক্ৰাইব কৰিব আজিলৈকে মানে ধন্যবাদ